কি চাইছে বাইদ? দৈনন্দিন পেপাৰ অফিচ কোনটো বাৰু? এইটো মইতো সেয়া কৰিব নালাগে বুলি কোৱা নাই, মই বিচাৰিছো সেয়া। এতিয়ালৈকে সি তাৰ নিজৰ বাপেকৰ নামটোকেই কোৱা নাই। বাপেকৰ ওপৰত তাৰ তামাম খং। কিন্তু বাপেকৰ নামটো নহলে ককাক আইতাকক বিচাৰি উলিয়াতো আমাৰ বাবে দিগদাৰ হ'ব। বাবা, আমি ব্যৱস্থা কৰি আছো নহয়, সোনকালে সকলো ওলাব দেই। মই কিন্তু ডাঙৰ হলে পুলিচ হ'ম, এক সাংবাদিকো হ'ব পাৰো, মুঠতে মোৰ ককা আইতাক লাগে। এতিয়া লাভ কিটো হ'ল? পালি ককা খাটো? ক'ত পালো, কিন্তু বিচাৰিছো। সি এতিয়া ক'ত? মোতকে দেখোন ইয়ে আগতে পুলিচৰ লগত। কি? মোৰতো বিচাৰো এটা বিন্দাছ লাইফ। তুমি বুঝিবলৈ চেষ্টা কৰা, এই স্বাভিমানটো মেইন কথা। এ থাকা না তুমি তোমাৰ স্বাভিমান, মোৰ মাথা নাখাবা আৰু মোক বিচাৰিব চেষ্টাও নকৰিবা। ও সিমি, আরে শুনাচোন সিমি, কি ফালতু কৰি আছ, কত লৈ আনিছ সিমি? মোক ফালতু বুলি ভাবিছ নেকি? নাই ভাবা, এখন বাৰ নে অফিচ? ও সিমি, অকণমান মনে মনে থাকাচোন। আৰু মই কিয় মনে মনে থাকিম? ঐ মই কৈছো, এ কিন্তু আমাক বৰবাদ কৰি মাৰিব। তই কোন বে? ও এইটো মোৰ অফিচ, এখন মোৰ চেয়াৰ, মই তাত বহি। আৰে বহি বাৰু, বা প্ৰথমতে অকণমান ৰিলেক্স হৈ লোৱা। হু আৰু ঐ, কেনেবাকৈ যদি ছাৰহঁতে গম পায় মৰিলি কিন্তু কৈ থলো। তাকেতো। ও সিমি, অকণমান মনে মনে থাকা। নাথাকো, কিয় থাকিম? খেতি ৰিকা এজনী কোনে বুজাব এতিয়া? কিখন ৰূপ লৈছে চাচোন, হেই কিবা এটা ক। ও সিমি অকণমান শান্ত হোৱা, তুমি বহাচোন বহা বহা, তুমি অকণমান ভালকৈ বহি লোৱাচোন। হয় ৰাতুল, কি কৰ, সকলো সাৰ পালে শেষ। মই যিটো শুনিছো তুমি শুনিছানে? কোনোবা মাইকী মানুহৰ মাত শুনা যেন লাগিছে। মেকুৰী যেনটো লগা নাই? অৱশ্যে দুটা বুন্দা মেকুৰীৰ মাজত কাজিয়া লাগিলেও এনেকুৱা শব্দ হয়। অঁ, মোৰ কিন্তু আমাৰ বুন্দা দুটাৰ ওপৰতহে সন্দেহ হৈছে। ঐ গংগা, গংগা চাৰ দুৱাৰখন খুলচোন, কি কৰিছে তহঁতি ভিতৰত? ঐ আৰে, কিহৰ শব্দ এইবোৰ? ঐ তহঁতি খুলিছনে? এতিয়ালৈকে অহাই নাই, অক্ষৰ কিবা হ'ল নেকি? মামা ভালনে? মোৰ ভালনে বুলি সুধিলি যে? নহয়, ৰাতিখন অফিচত। তাকেইতো, এই ৰাতিখন তহঁত দুটাই অফিচত কি কৰি আছ? আমি মানে মামা প্ৰিপেয়াৰেশ্যন। প্ৰিপেয়াৰেশ্যন কিহৰ প্ৰিপেয়াৰেশ্যন? নিউজ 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 নিউজবোৰ অকণমান বেছি গোন্ধোৱা নাইনে? নহয় ছাৰ, আমিও কিবা এটা গোন্ধ পাই আছোঁ ন গংগা?
কোবাত কিবা মৰিছে হবলা ৰাতিপুৱা চাব লাগিব ৰাতি বহুত হ'ল এতিয়াও তহঁতি এই গোন্ধোৱা নিউজবোৰৰ লগত মিটিয়ালি কৰি থাকিলে নৰ্দমাত গোন্ধাবি মাখি পৰিব নহয় মানে মামা এই ক্ৰাইম ৰিপৰ্ট এটা প্লেনিং কৰি আছিল হয় নেকি মোৰ আকৌ কিবা গোন্ধ দুটাই ক্ৰাইম ক্ৰাইম লাগিছে যে মামাও যে ধেমালিখন কৰে আৰু ৰাতিখন হে মামা যাওক অ'কে যাওক ঠিক আছে হ'ব বাৰু কি কৰা যায় কলৈ গৈছিল অলপ বাহিৰৰ পৰা আহিলো অক্ষয় শুই আছে আপুনি কাৰ লগত কথা পাতি আছিল নাই অ বাহিৰত শব্দ এটা শুনি উঠি গ'ল কিন্তু আপুনি উঠি অহাটো সময় হ'ল মানে মই গংগাহঁত আছেনে নাই চাবলৈ অফিচলৈ গৈছিলো আছে অফিচতে পুটকুৰু ইহঁতি ড্ৰিংকছ কৰিছে ইহঁতবোৰ যে আৰু ৰাতুলো আছে আছে কিন্তু মোৰ এনেকুৱা লাগিছে ইহঁত দুয়োটাই মোৰ পৰা কিবা এটা লুকুৱাব বিচাৰিছে ড্ৰিংকছ কৰাটো লুকুৱাইছে ইহঁতে কিবা এটা গৰবৰ কৰিছে তেনেকুৱা লাগিছে আপুনি এনেই ভাবি আছে বলক শুই থাকক ঐ এই মুখ বান্ধি গোটেই ৰাতিটো ইয়াতে পেলাই থৈ দিওঁ নেকি পগলা হৈছ নেকি উশাহ নাপাই মৰি থাকিব কি কৰো কোন বে এনেকে কিডনেপ কৰি থৈ দিছে লাহে লাহে চিনি পোৱা নাই ফাল্টু নেকি ৰে ফাল্টুবোৰ অ চিবি মনে মনে মই কৈছো নহয় তোমাক কিয় মনে মনে থাকিম কোন হয় তোমাৰ লোক মোক ছোৱালীৰ মানুহজনে ৰাতি ধৰি আনিছা কি বুলি ভাবিছা কোন বুলি ভাবিছা ৰে জেং কৰি দিম ঐ চুপ মনে মনে থাক ঐ কি যে জালত পৰিলো বে মনে মনে থাক কি কৰিবি হা কি কৰিবি এই সু ঐ মনে মনে থাক ঐ চুপ হেৰি বৰ ডাঙৰ কথা হৈছে কি কৰা যায় এতিয়া ইহঁতে কিবা নিশ্চয় বেয়া কাম কৰিছে ৰ'বা তুমি চিন্তা নকৰিবা সিহঁতক আজি মই মজা দি আছো মোৰ ভৰি দুখন থৰ থৰকৈ কঁপিব ধৰিছে ভয় নকৰিবা ৰ'বা সিহঁতে একো কৰিব নোৱাৰে হে প্ৰভু কি কৰা যায় কি হৈছে এইবোৰ ইহঁতক ধৰাত পেলাবই লাগিব অসভ্যহঁত নিউজৰ কাম কৰিব আহিছে আকৌ লুকুৱাব লাগিব ধৰ কি কৈছ তহঁতে চাওক সিজনী চিমি মানে মামাক কথাটো ক'ম বুলি ভাবিছিলি মন মন থাক ঐ এক থৈ আহোগে নেকি সেই চাৰে চাগে কিবা সন্দেহ কৰিছে বুজিছ পগলা হৈছ মাথা খাৰাপ হৈছে মাল খাই ফিটিং এনেকে লৈ যাবি হে গংগা আকৌ আহিলে কি কৰো আকৌ লুকুৱাব লাগিব ধৰি মানে মামাক কথাটো ক'ম বুলি ভাবিছিলি মন মন থাক তহঁতৰ পৰা মই এইবোৰ আশা কৰা নাছিলো লাজ পাইছো দেই অ' মিছেছ হাতীমুৰিয়াৰ ফোন ৰাতিখন বা কি হ'ল হেল্ল' মই মিছেছ হাতীমুৰিয়াই কৈছোঁ আপুনি ইমিডিয়েট আমাৰ ঘৰলৈ আহক প্লিজ পাৰিব কিয় নোৱাৰিম আপুনি মাতিছে আৰু মই নেযাম এই কৈ আছোঁ ৰ'ব মামি এইবোৰ কি কৰিলে পুলিচক কেলৈ মাতিছে বিশ্বাস কৰক আমি একো কৰা নাই কথা ক'বলৈ আহিছা আৰু এটা কথা নক'বা বুলি কৈ দিছোঁ ছাৰ এইবোৰ কেছত ফচিলে মা দেউতাহঁতে অকণমান দুখ পাব হয় মই যাওঁ নেকি মোকো লৈ কোনো নিহিলিবি তহঁত দুটাৰ কাৰণে মোৰ মান সন্মান চব শেষ হৈ গ'ল
ইয়ে মামা ভুল বুঝিছে আপুনি চুপ তোমালোক দুজনে এনেকে অধঃপতনে যাবা বুলি ভাবা নাছিল নিজৰ কলিগ গৰাকীৰ লগত এনেকুৱা কাম কৰিবলৈ লাজ নালাগে ও ৰাম মামা মামীয়ে দেখোন ঘটনাটো এতিয়া দুৰ্ঘটনাহে কৰি পেলাব ইয়াত মামা ভাগিন কোনো নাই জেছি কৰ্ণী ৱেছি ভৰ্ণী ধৰা এই ধৰাচোন ভিতৰ লৈ যাওঁ ধৰা ধৰা ৰঙা ঘৰ ভাত বৰবাদ কৰিলে ৰবচোন আমি সঠিক সময়ত গৈ পালো নে তাৰ আগতে সিহঁতে মোক কি বুলি ভাবিছে ৰবাচোন সিহঁত মানে মই কাৰ কথা কৈ আছিলো সেই সোপা খুৱাই দি তোমাৰ মুখ চুখ বান্ধি থৈছিল যে চব খেলি মেলি কৰিছা মদৰ গোন্ধ সিহঁতে মোক শেষ কৰি দিছে কি সিহঁতে তোমাৰ লগত জোৰ জবৰদস্তি সিহঁতে মোক জোৰ কৰি খুৱাইছে আৰু আৰু কি কি কৰিছে তোমাৰ লগত হোৱা প্ৰত্যেকটো কথাই কিন্তু তুমি মোক ক'ব লাগিব মানে ৰ'বচোন মই কোন আপুনি জানেনে কি কথা কোৱাহে তোমাক কিয় মই চিনি নাপাম আপোনাক কিন্তু মই ধুঁৱলি কুঁৱলি দেখিছোঁ তোমাক সিহঁতে সেইসোপা খুৱাই দিছে যে বাৰু তাৰপিছত তোমাক ইয়ালৈ কেনেকৈ আনিলে সেইটো কোৱা হা ক'ত আছিলোঁ মই ইয়ালৈ কেনেকৈ আহিলোঁ বাৰু মনত পেলোৱাচোন ৰাতুল আৰু গংগাই তোমাক ফুচুলাই নি বান্ধি লৈ কি কি কৰিলে বৰবাদ কৰি দিলে বৰবাদ কৰিলে মানে ৰ'বচোন আমি সঠিক সময়ত গৈ পালো নে তাৰ আগতে সিহঁতে মোক কি বুলি ভাবিছে ৰ'বচোন সিহঁত মানে মই কাৰ কথা কৈ আছিলো সেই সোপা খুৱাই দি তোমাৰ মুখ চুখ বান্ধি থৈছিল যে চব খেলি মেলি কৰিছা মগজটো চব উল্টা পুল্টা হৈ গৈছে মিক্স হৈ গৈছে তুমি অলপ শুই দিয়াচোন ভাল পাই যাবা লৰচৰ নকৰিবা শুই দিয়া আপুনি পালেহি আপুনি মনত পেলাইছে আৰু মই নাহিম নে তাকো ৰাতিখন ভালে কৰিলে বুজিছে মানে মই বৰ উৎকণ্ঠাই আপোনালৈ ৰৈ আছো জানেনে কি মানে হাতীমূৰীয়া নাই নেকি আছে আছে যদি তেখেতটো পুলিচ নহয় পেপাৰৰ সম্পাদকহে তাৰমানে পুলিচৰহে প্ৰয়োজন মই আকৌ ভাবিছিলো কি ভাবিছিলে বাৰু সেইটো বাদ দিওঁ পুলিচে কি কৰিব পাৰো তাকে কওক পুলিচো মানুহে দিয়কচোন আহকচোন ভিতৰলৈ ৰ'বচোন ৰ'ব মানে হাতীমূৰীয়া মানে তেখেতে কি ভাবিব তেখেত অফিচত আছে বুজি পাইছো মানে হঠাতে যদি ওলাইহি মানে ভিতৰত এজনী ছোৱালী আছে বুজিছো আপোনাৰ ভণ্টি হোৱা নাই তাৰ কথা কোৱা নাই বেলেগ ছোৱালী অফিচত মুখ চুখ বান্ধি পেলাই থোৱা অৱস্থাত পাইছো কি অ হাতীমূৰীয়া ইমান তললৈ গ'ল দেখিছেনে আপোনাৰ দৰে ইমান সুন্দৰী নাৰী এগৰাকী থকাৰ পাছতো তেখেতে তাইকো নেৰিলে তেওঁ কি কাম কৰিলে মোৰ কথাটোতো শুনি লওক নাই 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 নক'ব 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 এইবোৰ কিহৰ কাৰণে হৈছে জানে 300 টকা 300 টকাত এভেইলেবল টক টাইম ডাটা মেছেজ পেক চব এইবোৰৰ কাৰণে হৈছে হেৰি এই নেটৱৰ্কে সাৰা মনৰ নেটৱৰ্কবোৰ জেগাতে এভেইলেবল কৰি দিলে নহয় কিন্তু এই হাতীমূৰীয়ে এইটো কিয় কৰিলে নাই নাই তেখেতে একো কৰা নাই তেনেহলে কোনে কৰিলে কওক না আরে পুলিশের আগত কব লাগিবতো এনকোয়ারি বুলি কথা এটা আছে আপুনি কবলৈ সুবিধাটোতো দিব লাগিব অ আচ্ছা এই ছোৱালীজনীক বান্ধি থোৱা পাহনটো কোন আহকচোন বলক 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 মামা মাৰিলেও মাৰক কাটিলেও কাটক কিন্তু আমাৰ কথাটো এবাৰ শুনক
তহতক মই কিমান বিশ্বাস কৰিছিলোঁ। ও স্যার, পুলিশ আহি আছে, আমাক নিলেও নিয়োগ বাৰু, কোনো কথা নাই। স্যার কিন্তু আমাক ফসালে, আপোনালোকৰ সন্মান থাকিবনে? চুপ, পেপাৰখনৰ থাকিবনে? অ, পেপাৰখনৰটো এটা সন্মান আছে। অ, স্যার সম্পাদক হিচাপে আপোনাৰটো সন্মান এটা আছে। মামা, ফাঁসি দিবলৈ অহা মানুহকো কিন্তু কিবা এটা কবলৈ সুবিধা দিয়া হয়। মনিয়াম দেৱান, অ, পিয়লি ফুকন, নানা পাটেকাৰ সাক্ষী। নানা পাটেকাৰ? নহয় মানে স্যার, ফিল্মখনৰ কথা কৈছো। কান্তিবীৰ, মোক পাগল নকৰিবি। অ মামা, তাই আগত আমাক কথা পাতিবলৈ দিয়ক। আপোনাৰ শপত খাই কৈছো। অ স্যার, আপোনাৰ শপত? মোৰ শপত নাখাবি। পেপাৰৰ শপত? মোৰ পেপাৰ সেইখন। অ মামা, ইয়াৰ শপত? অ, ময়ো ইয়াৰ শপত খাইছো। মই সঁচা কথা কৈছো মামা। ময়ো কৈছো, মই মিছা নকৈ নকৈ মই চিমিক ভাল পাওঁ। কি অ কি তই স্যার ভুলতে ওলাই গ'ল, ইয়ে পায়। অ, সেইকাৰণে মানে তহঁত দুটাই মিলি তাই মোৰ ছোৱালী হ? লগত মহিলা পুলিচ নাই কাৰণে মই আকৌ কেম্প কৰি থকা মানুহ নহয় দেই। ৰবচোন, তাই বৰ্তমান নিৰ্যাতিতা। নাই নাই, কি তিতা কি মিঠা সেইটো পিছত, প্ৰথমতে মালটো লাগিব না, মানে ভিতৰৰ কেছটো। মই আপোনাক কৈছোঁ দেখোন, তাই সিহঁতে হাতে ভৰিয়ে বান্ধি কাৰ্টুনত ভৰাই থৈছে। তাৰমানে আপোনাৰ মতে সিহঁতে অলৰেডি কাম হাসিল কৰিলে? আৰে, সেইবোৰ কথা জানিবলৈ কেতো আপোনাক মাতিছোঁ। এনেই আপোনালোকে শুনা, চাউণ্ড এফেক্টবোৰ কেনেকুৱা আছিল, মানে অলপ শুনাব পাৰিব নেকি? কি কথা সোধেহে, ছোৱালী এজনী কাৰ্টুনত কৰা শুনিছোঁ। এক মিনিট ৰ'ব। অ মাজনী, মাও, অ সুঞ্জনী, সুঞ্জনী, চাওঁ চাওঁ, ইফালে চোৱাচোন, উঠচোন। অ আচ্ছা, ইহঁত মানে দুয়োটাই একেলগে নে তোক সিহঁতে কিমানলৈকে, মানে কথাখিনি ভালকে কচোন মোক। মোক কিন্তু দেউতাইতো ভাল কাম নকৰিলে। অ শুনিলে, হে শুনিলে, কৃষ্ণ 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 কৃষ্ণ, ৰ' এ কি দিনকাল আহিলে হে, হে নিজৰ মাক বাপেকে যদি নিজৰ ছোৱালীক বেয়া কাম কৰোঁতে সকাহ বাধা নিদিয়ে তেনেহ'লে আইনে কি ঘটিডাল কৰিব হে? ৰ'বচোন চিমি, তোমাক দেউতাই কিবা বেয়া কাম কৰিবলৈ পঠিয়াইছিল নেকি? বেছি সত মোৰ দেউতা, আমি চব বৰবাদ হৈ গ'লো। আৰে কি খেলি মেলি, দেখিছেতো পুলিচৰ জালা, এইবোৰ কথা কোনোবা মহিলাই বুজি পাব? ধেই, আপুনি এগৰাকী ধুনীয়া সাক্ষাৎ লক্ষ্মীদেৱীৰ নিচিনা তিৰোতা, গতিকে আপুনি বুজিছে, কিন্তু জ্বালাটো দেখিছে। হে, চিন্তা কৰিব নালাগে, সকলো ঠিক হৈ যাব, এগৰাকী গ'লেই। হে, চবকে থানালৈ নিব লাগিব, হে চব হৰ হৰকে বমি কৰি দিব। নহয় মানে কৈ দিব, হেণ্ডকাপ লগাই মই ইহঁত দুইটাকে থানালৈ নিব লাগিব। হে, মই গাড়ী মাতি দিছোঁ, আপুনি ভেকুতিতা, চৰি চৰি চৰি, নিৰ্যাতিতা, নিৰ্যাতিতাক চাওক। হে, মই ইহঁতক থানালৈ নিব লাগিব, মই আহি আছো দেই। মই থানালৈ নাযাওঁ। ৰাতি যাই আহে দিন, এনেকৈ চলিছে দৈনন্দিন, মেকুৰীৰ ডিঙিতে টিলিঙা বাজিছে।